মিঠা মৌ তৈয়াৰ কৰা ময়েও আপোনাক কামুৰিব পাৰে, সেয়ে মনত ৰাখিব, মিঠা কথা কোৱা মানুহেও আপোনাক আঘাত দিব পাৰে। সন্মান আপোনাক সদায় সন্মানী মানুহেই কৰিব, কিন্তু যাৰ কাষত সন্মানেই নাই সি বেলেগৰ কি সন্মান কৰিব। জীৱনে আমাক দেখুৱায় যদি আমি সুখ আৰু শান্তিৰে থাকিব লাগে তেনেহ'লে বেলেগক পৰিৱৰ্তন কৰাতকৈ নিজক পৰিৱৰ্তন কৰিব লাগিব। তেনেহ'লে বেলেগক পৰিৱৰ্তন কৰাতকৈ নিজকে পৰিৱৰ্তন কৰি লওঁ, যেনে গোটেই পৃথিৱীত কাৰ্পেট পাতি লোৱাতকৈ নিজৰ জোতাযোৰেই পিন্ধি লওঁ। যিকোনো মানুহে যিকোনো কথা কিভাৱে ল'ব সেইটো মানুহজনৰ চিন্তাৰ ওপৰত নিৰ্ভৰ কৰে। যেনে কিছু মানুহে বেলেগৰ বাচন কাঢ়ি আনি নিজকে বীৰ বুলি অনুভূতি লাভ কৰে, কিন্তু কিছুমান মানুহে নিজৰ বাচন বেলেগক দি নিজে সুখ আৰু শান্তিবোধ কৰে। এই সকলোবোৰ সংস্কাৰ, বুদ্ধি আৰু চিন্তাৰ ফল। কিন্তু এইটো কথা সত্য যে যিয়ে বেলেগৰ খাদ্য কাঢ়ি খায় তাৰ জীৱনত পেট নভৰে, আৰু যিয়ে সকলোকে দি খায় তেওঁ কেতিয়াও ভোকে নাথাকে। এবাৰ অৰ্জুনে কৃষ্ণক প্ৰশ্ন কৰিছিল যে বিষ কি। কৃষ্ণই খুব ধুনীয়া উত্তৰ দিছিল যে বিষ হ'ল সেইবোৰেই যিবোৰ প্ৰয়োজনতকৈ বেছি থাকে, সেইবোৰেই মানুহৰ কাৰণে বিষ। সেইবোৰ খুব বেছি সম্পত্তি হওক, লোভ হওক, অহংকাৰ হওক, প্ৰেম হওক বা ঘৃণা, এই সকলোবোৰ প্ৰয়োজনতকৈ বেছি হ'লে বিষত পৰিণত হয়। কাউৰীয়ে সদায় চিৎকাৰ কৰে, কিন্তু সি কাৰো সম্পত্তি চুৰ নকৰে, তাৰ পিছতো সি কাৰো প্ৰিয় হ'ব নোৱাৰে। কুলিয়েও কিন্তু কাৰো সম্পত্তি চুৰ নকৰে, তথাপিও কিন্তু কুলি সকলোৰে প্ৰিয়। পাৰ্থক্য হ'ল মাত্ৰ মিঠা কথাৰ, যাক সকলোৱে তাৰ প্ৰিয় কৰি তোলে। যদি আপোনাৰ চিন্তা সুন্দৰ হয় তেনেহ'লে গোটেই পৃথিৱী আপোনাৰ কাৰণে সুন্দৰ হ'ব। জীৱনত কেতিয়াও নিজৰ টেলেণ্টৰ কাৰণে অহংকাৰ নকৰিব, কাৰণ পাথৰ যেতিয়া পানীত পৰিব তেতিয়া তাৰ নিজৰ ওজনৰ কাৰণে তলত পৰি যায়। দুৰ্বল মানুহে সদায় প্ৰতিশোধৰ কথা ভাবে, কিন্তু শক্তিশালী মানুহে সদায় ক্ষমা কৰি দিয়ে, কিন্তু বুদ্ধিমান মানুহে সদায় ইগনোৰ কৰি দিয়ে। খুচি কেতিয়াও বিচাৰি নাপায়, লক্ষ্য কেতিয়াও দৌৰি নাপায়। ভৰসা ৰাখক ভগৱানৰ ওপৰত, তেওঁ সকলো দিব মাত্ৰ সঠিক সময়ত। আপুনি জীৱনত মাত্ৰ বাচি থাকক, ইয়াক বুজিবলৈ চেষ্টা নকৰিব। সময়ৰ লগত চলিবলৈ শিকক, ইয়াক পৰিৱৰ্তন কৰিবলৈ নিবিচাৰিব। মন ভৰি জীয়াই থাকক, মন বেয়া কৰিবলৈ নিবিচাৰিব। কিছুমান কথা ভগৱানক এৰি দিয়ক, সকলোবিলাক নিজেই কৰিবলৈ চেষ্টা নকৰিব। জীৱনত যদি সুখী হিচাপে থাকিব বিচাৰে আৰু সফল হ'ব বিচাৰে তেনেহ'লে এই চাৰিটা বস্তু ডাষ্টবিনত পেলাই দিয়ক। মানুহে কি ক'ব, মোৰ দ্বাৰা সম্ভৱ নহয়, মোৰ ইচ্ছা কৰা নাই, মোৰ ভাগ্যই বেয়া, এই চাৰিটা কথাই মানুহক সফল হ'বলৈ বাধা দিয়ে। যদি কোনোবাই আপোনাক সৰু মানুহ বুলি গণ্য কৰে তেনেহ'লে আপুনি মনত ৰাখিব, তেওঁ এতিয়াও আপোনাতকৈ সৰুৱেই আছে। উপবাস কৰিলেই যদি ভগৱান খুচি হ'লহেঁতেন তেনেহ'লে এই পৃথিৱীত যিবিলাক মানুহ আটাইতকৈ বেছি খালী পেটেই টোপনি মাৰে তেওঁলোকেই বেছি সুখী মানুহ হ'লহেঁতেন। সেই উপবাস বেলেগৰ নহয়, নিজৰ চিন্তাৰ কৰক। পক্ষী যেতিয়া জীৱন্ত অৱস্থাত থাকে তেতিয়া পোক পৰুৱা খাই জীয়াই থাকে, কিন্তু পক্ষী যেতিয়া মৰি যাব সেই পোক পৰুৱা সেই পক্ষীক খায়। সেয়ে মনত ৰাখিব লগা দৰকাৰ এইটোৱেই যে সময় আৰু পৰিস্থিতি সকলো সময়তে বদলি যাব পাৰে। কেতিয়াও কাকো অপমান নকৰিব, কেতিয়াও কাকো দুৰ্বল বুলি নাভাবিব, কাৰণ আপুনি হয়তো বহুত শক্তিশালী। কিন্তু মনত ৰাখিব, সময় আপোনাতকৈ বহুত বেছি শক্তিশালী। জীৱনৰ এটা কঠিন সত্য যি আমি বুজিবই নিবিচাৰোঁ, মানুহে এই পৃথিৱীত তিনিটা বস্তুৰ কাৰণে পৰিশ্ৰম কৰে। নিজৰ নাম জানো বহুত ডাঙৰ হয়, নিজৰ পোচাক জানো বহুত বেছি সুন্দৰ হয়, আৰু নিজৰ ঘৰ যাতে সকলোতকৈ সুন্দৰ হয়। কিন্তু মানুহ মৰি যোৱাৰ পিছত ওপৰৱলাই সকলোতকৈ আগতে এই তিনিটা বস্তুৱেই লৈ যায়। তেওঁৰ নাম হৈ যায় স্বৰ্গীয় বা মৃত বা লাশ, আৰু তেওঁৰ পোচাক হৈ যায় বগা থান বা কফন, আৰু বাসস্থান হৈ যায় শ্মশান বা কবৰস্থান। কোনোবা যদি আপোনাক বেয়াকৈ কয় তেনেহ'লে মন বেয়া নকৰিব, কাৰণ এনেকুৱা কোনো পৃথিৱীত নাই যাক সকলোৱে ভাল বুলি কয়। জীৱনত যদি কোনোবাই আপোনাক সঠিক ৰাস্তা দেখাই দিব পাৰে সেইটো হ'ল মাত্ৰ আপোনাৰ অভিজ্ঞতা। যিকোনো বস্তু পোৱাৰ ইচ্ছা আৰু যিকোনো বস্তু হেৰাই পেলোৱাৰ ভয়, এইটোৱে হৈছে আমাৰ জীৱন। ভিডিঅ'ৰ শেষত আপোনাক এইটোৱেই ক'ব বিচাৰোঁ, পৰিস্থিতি যেনেকুৱাই নহওক আপুনি মাত্ৰ আগুৱাই থাকক। সঠিক সময় অহাৰ পিছত টেঙা আমটো মিঠা আমত পৰিণত হয়। তো বন্ধুসকল, ভিডিঅ'ত কোৱা কথাখিনিৰ লগত যদি আপুনি একমত তেনেহ'লে লাইক কৰিব আৰু আপোনাৰ সমস্ত বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব।